সুমি বৰা ডিব্ৰুগড় আৰক্ষীৰ হাতত আসলে বা স্পেশাল টাস্ক ফোর্সের হাতত নিজে নিজে আত্মসমর্পণ করেছে নে গ্রেপ্তার হয়েছে, এই প্রসঙ্গবর আসলে প্রশ্ন উত্থাপন হয়েছে। এই তারপরে এই কালি রাতিরপরা কোয়া হয়েছিল যে টিয়কৰ পৰা আনি থকা হয়েছে, এনে ধরনের বিভিন্ন কথা ওলাই আসে। তার মজতে গুড়েটো নিশা ডিব্রুগড়ের একাংশ সাংবাদিক এই ডিব্রুগড় সদর থানাতে বহি থাকলে সুমি আহিব আহিব বলে, আর সেইখিন সময়ের আসলে মই যে প্রেক্ষাপট মই নিজেও তাতে উপস্থিত আছিল। এতিয়া কথাবোৰ এনেকুৱা ধরনের হয়েছে যে সুমি বৰা আসলে কোনোবা এটা আসলতে ক্লাবর 221-222 এনে ধরনের কোঠাত আসলতে আসলে বলেও এক প্রসঙ্গ আছে। অবশ্যই সেই কথার উপর সত্যসত্যতা নিরূপণ করব কিছু। আমার লগত এজন জ্যেষ্ঠ সাংবাদিক আছে, আমি তেওঁৰ কথা জানিব বিচাৰিম। যোৱা নিশাৰ যিটো প্রসঙ্গ সুমি বৰা অনিল পোদ্দাৰিয়া আমাৰ জ্যেষ্ঠ সাংবাদিক ডিব্ৰুগড়ৰ, আৰু তেওঁ আমি তেওঁৰ পৰা জানিব বিচাৰিম যে যোৱা নিশা সুমি বৰা কেনেধৰণে কোট আছিলে বুলি আপুনি গম পাইছে যিহেতু আৰক্ষীয়ে প্ৰকাশ কৰে? আমাৰ যি তথ্য আমি একেবাৰে নিশ্চিত, 100% নিশ্চিত, তেওঁলোকে 4:30 জিমখানা ক্লাবত আছিল। তেওঁলোকে ডিব্ৰুগড়ৰ যি মোহনাঘাটৰ জিমখানা ক্লাবত তেওঁলোকে দুয়োগৰাকী আছিল, আৰু আৰক্ষীৰ দল এটাও আছিল লগত, আৰু যি দলটোৱে ইয়াত তেওঁলোকক লৈ আহিছে ইয়ালৈকে, আমি সেই দলটোৰ ইতিমধ্যে দৃশ্য আমি তাত আমি লাভ কৰিবলৈ সক্ষম হৈছোঁ। জিমখানা ক্লাবত তেওঁলোকে 4:30 আছিল, আৰু দুটাকৈ কোঠা তেওঁলোকে তাত লৈছিল, কোঠা 21 আৰু 24, এই দুটাকৈ কোঠাত তেওঁলোকে 4:30 জিমখানা ক্লাবত থকাটো একেবাৰে নিশ্চিত। তেতিয়ালৈকে আৰক্ষীৰ হাতত বা স্পেচিয়েল টাস্ক ফৰ্চৰ হাতলৈ আহিছিলে নাই তেওঁলোকে? সেইটো এটা ৰহস্যৰ আৱৰ্তত, যিহেতু ইতিমধ্যে ডিব্ৰুগড়ৰ আৰক্ষী অধীক্ষকগৰাকীয়ে ইতিমধ্যে কোনো ধৰণৰ মন্তব্য দিয়া নাই। তেওঁ কৈছে আমি কেৱল মাত্ৰ এতিয়া তেওঁলোকক নিজৰ জিম্মালৈ লৈছোঁ, আৰু 9:08:45 ডিব্ৰুগড় আৰক্ষী জিম্মাত তেওঁ লোৱা বুলি কৈছে। গতিকে তাৰ আগতে তেওঁলোকে কৈছে STF-এ তেওঁলোকে গোটেই বিষয়ে জানিব, গতিকে তেওঁলোকৰ পৰা কোনো ধৰণৰ ইতিমধ্যে তেওঁলোকে ইয়াত ভাষ্য ল'বলৈ সক্ষম নাই, কোনো ধৰণৰ ডিটেইলছ তেওঁলোকে লোৱা নাই। গতিকে পৰৱৰ্তী সময়ত তেওঁলোকে এই ডিটেইলছবিলাক আমাক শ্বেয়াৰ কৰিব কৈছে। গতিকে তেওঁলোকে ক'ত থাকিলে, তেওঁলোকে যোৱা নিশা তেওঁলোকে টিৱকৰ পৰা হওক আহোঁতেই হওক বা অন্য ঠাইৰ পৰা ক'ৰবাত ক'ৰবাত আহিছে, ক'ত ক'ত তেওঁলোকে নিশাটো কটালে, ক'ত তেওঁলোকে আহাৰ গ্ৰহণ কৰিলে, তেনেধৰণৰ কোনো তথ্য তেওঁ দিয়া নাই। কেৱল মাত্ৰ আমি সংবাদ মাধ্যমে নিজৰ যি আমি তথ্যৰ ভিত্তি চৰ্চৰ পৰা আমি যিখিনি লাভ কৰিছোঁ, কিন্তু এটা কথা স্পষ্ট হৈ পৰিছে, জিমখানা ক্লাবত তেওঁলোকে 4:30 পোৱা তেওঁলোকে থকাটো একেবাৰে নিশ্চিত। এতিয়া কথাটো হ'ল যে এই নিশাৰ সময়ত খাদ্য ক'ত খাইছিলে, আৰু তেওঁলোকে আচলতে আৰক্ষীৰ হাতত ধৰা দিলে নে, আৰু গ্ৰেপ্তাৰ প্ৰসংগ ইতিমধ্যে আৰক্ষী অধীক্ষকগৰাকীয়ে কি বুলি মন্তব্য কৰিছে? আমি জানিছোঁ যে তেওঁ এতিয়ালৈকে কোৱা নাই যে ষ্টেটমেণ্টৰ ভাৰ্চন ষ্টেটমেণ্ট লোৱা হ'ব, তাৰ পাছতে আচলতে পৰৱৰ্তী পক্ষে গ্ৰেপ্তাৰ আপুনি প্ৰশ্ন কৰিছে। আশ্চৰ্যজনক কথা যে এই মুহূৰ্তত আৰক্ষীয়ে ডিব্ৰুগড়ৰ মুৰব্বী যিগৰাকী আৰক্ষী অধীক্ষক তেখেতে নিজেই কৈছে যে আমি এতিয়ালৈকে গ্ৰেপ্তাৰ কৰিছোঁ বা আটক কৰিছোঁ, আমি কোনো ধৰণৰ এই মুহূৰ্তত মন্তব্য নিদিওঁ। তেওঁলোকে কৈছে আমি তেওঁলোকক সোধা পোছা কৰিম, আৰু মিনিমাম যিখিনি ইনকোৱাৰী কৰিব লাগে সেইখিনি ইনকোৱাৰী কৰাৰ পিছতে আপোনালোকক জনাম যে তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছে না নাই। আপুনি এটা দৃশ্য, আপুনি যোৱা নিশা যিহেতু আমি সতীৰ্থ সাংবাদিকসকল ডিব্ৰুগড় ইয়াত সদৰ থানাৰ সন্মুখত আছিলোঁ, থানা চাৰিআলিত আছিলোঁ, এখন বাহন আহিছিল, দুখনকৈ বাহন আহিছিলে, আপুনি সেই বাহনখনৰ অকণমান পিছে পিছে গৈছিলে নিশাৰ ভাগৰ মাজনিশা পুৱতি নিশা, সেই বাহনখনত নাম্বাৰ প্লেট আছিলে বা কেনেধৰণৰ বাহন আছিলে? হয়, দুখনকৈ বাহন আমি লক্ষ্য কৰিছোঁ, যিহেতু আমি উৰে নিশা যিহেতু সদৰ থানাত আছিলোঁ, আমাৰ গোটেই সাংবাদিক মহলৰ গোটেই বন্ধুসকলে আমি গোটেই নিশা ইয়াত উজাগৰে আছিলোঁ আৰু আমি এই বাতৰি সংগ্ৰহ কৰাৰ বাবে, কিন্তু আমি লক্ষ্য কৰিছিলোঁ দুখনকৈ গাড়ী, দুখনকৈ গাড়ী প্ৰায় 2:30 ইয়াৰ পৰা ডিব্ৰুগড় সদৰ থানাৰ সন্মুখেদি পাৰ হৈ গৈছিল। কি কি গাড়ী আছিল? এখন বলেৰো আছিল আৰু এখন কলা ৰঙৰ গাড়ী আছিল, স্কৰ্পিঅ' নে বলেৰো, স্কৰ্পিঅ' হ'ব পাৰে, হয় মই, গতিকে দুখনকৈ গাড়ী যিহেতু পাৰ হৈ গৈছিল, আমি আমাৰ সন্দেহ পক্ষে গুচি গৈছিল। তেওঁলোকে ডিব্ৰুগড়ৰ এই ৰেলৱে ষ্টেচনৰ ষ্টেচন পথৰ, তেওঁলোকে RKB পথৰ এইফালে আহিছিল আৰু থানা চাৰিআলি হৈ তেওঁলোকে AT Road ফালে গুচি গ'ল, য'ত দুখনকৈ কেইবাখনো হোটেল আছে, তাত ৰাজ পেলেচ আছে, লিটিল পেলেচ আছে, সেইখিনিলৈকে আমি গাড়ীখিনি লক্ষ্য কৰোঁ। তাত গৈ গাড়ীখিনি তাত ৰৈ দিছিলে, দুইখন গাড়ী ৰৈ দিছিলে, তাৰপৰা কিছু ব্যক্তি তেওঁলোকে আমি হয়তো হোটেলৰ ভিতৰত প্ৰৱেশ কৰিছিলে, গতিকে আমি নিশ্চিত নহয় সেইসকল লোক কোন আছিল, কাৰ লগত তেওঁলোকৰ সম্বন্ধ, সেই কথা আমি নিশ্চিত নহয়, কিন্তু আমি সন্দেহ কৰিছিলোঁ দৰাচলতে, আৰু দুখনকৈ গাড়ী যিহেতু পাৰ হৈ গৈছিল এই কথা আমি লক্ষ্য কৰিছিলোঁ। হয়, তেনেধৰণৰ এটা প্ৰক্ৰিয়া যোৱা নিশাই ডিব্ৰুগড়ৰ মাজমজিয়াত মহানগৰত চলি আছিলে নেকি বাৰু, এনেধৰণৰ প্ৰক্ৰিয়া, যিহেতু এখন স্কৰ্পিঅ', যিখন স্কৰ্পিঅ'ত পুনৰ চুমি পৰাক আচলতে উঠাই আনিছে ডিব্ৰুগড় আৰু বা স্পেচিয়েল টাস্ক ফৰ্চে, আমি দেখিছোঁ যে সেইখন বাহনৰো আচলতে নাম্বাৰ প্লেট নাই, নাম্বাৰ প্লেট নথকা এখন স্কৰ্পিঅ' এতিয়াও আছে, আৰু এই প্ৰক্ৰিয়াটো যিহেতু যোৱা নিশা মাজ নিশাৰ কথাবোৰ আছে, সেই সময়ত নিজান আছিলে, এই পৰিৱেশৰ মাজতে কিবা এনেকুৱা ধৰণৰ চলি আছিলে নেকি বাৰু, কি হ'ল? হয়, গোটেই আমি ৰহস্যজনকভাৱে কেইবাখনো বাহন ডিব্ৰুগড় সদৰ আৰক্ষীৰ থানাৰ বাহিৰত ৰৈ আছিলে কেইবাদিন ধৰি, আমি যেতিয়া বাতৰি আমি প্ৰচাৰ কৰি আছিলোঁ তেতিয়া দেখিছোঁ যে বহু আচলতে সন্দেহযুক্ত ব্যক্তিও তেওঁলোকে আশে পাশে তেওঁলোকক আমি ঘূৰি ফুৰা দেখা পাইছিলোঁ, গতিকে আমাৰ মনতো সন্দেহ উপজিছিল, আৰু এই কথাটো যিহেতু গোটেই ঘটনাটো আৰম্ভণিৰ পৰা এতিয়ালৈকে গোটেই ঘটনাটো ৰহস্যজনক হৈ পৰিছে, যিহেতু তাৰ্কিকক আৰু ছবি বৰাই তেওঁলোকে যিটো ভিডিঅ' বাৰ্তা তেওঁলোকে প্ৰেৰণ কৰাৰ পিছৰ পৰা আমি দেখিছোঁ যে অসম আৰক্ষী ডিব্ৰুগড় আৰক্ষী তেওঁলোকে কোনো ধৰণৰ আনুষ্ঠানিক মন্তব্য দিয়া নাই। অসম আৰক্ষী প্ৰধান DGP গৰাকীও যিহেতু এটা কথা উল্লেখ কৰিছে, তেওঁ কিন্তু এটা চেণ্টেঞ্চ উল্লেখ কৰিছে, তাত কোনো তথ্য দিয়া নাই,
যে গোটেই তেওঁলোকৰ যেহেতু গেমটো অভাৰ হৈছে বুলি গতিকে এইখিনি কথা বুজাই বুজিছে কিন্তু সাধাৰণ ৰাইজে কথাবিলাক এতিয়াও বুজি পোৱা নাই কথাবোৰ আচলতে স্পষ্ট নহয় নিশ্চয় এই গোটেই প্ৰক্ৰিয়াটো আচলতে চুমি বৰাৰ গ্ৰেপ্তাৰ বা ইত্যাদি প্ৰসংগবোৰ যিবোৰ আহিছে গোটেই প্ৰসংগবোৰ আচলতে স্পষ্ট নহয় মই এখন দৃশ্য এটা দৃশ্য দেখুৱাই ল'বলৈ খুজিম ৰশ্মিতা এইখন যিখন বাহন এইখন স্কৰ্পিঅ' বাহন ইয়াতেই আচলতে চুমি বৰাক এইখনত অনা হৈছিলে চুমি বৰা আৰু তাৰ্কিকক এইখন বাহনতে অনা হৈছিলে আৰক্ষীৰ লোক আছিলে ইয়াত আৰক্ষীৰ লোকে এইখন নাম্বাৰ প্লেট নোহোৱা এইখন বাহনত অনা হৈছিলে আৰু কোৱা হৈছে যে চুমি বৰাক যেতিয়া হেণ্ড অভাৰ কৰা হৈছিলে স্পেচিয়েল টাস্ক ফৰ্চে যেতিয়া আচলতে হেণ্ড অভাৰ কৰিছিলে আৰু বা চমজি লৈছিলে সেই সময়ত কিন্তু এই নাম্বাৰ প্লেট নোহোৱা এইখন বাহনতে অনা হৈছিলে বুলি খবৰ পোৱা গৈছে অৱশ্যে এই ক্ষেত্ৰত আৰক্ষীয়ে পৰৱৰ্তী সময়ত তথ্যসমূহ প্ৰকাশ কৰিব স্পষ্ট কৰিব বিষয়সমূহ কিন্তু আটাইতকৈ লক্ষণীয় কথা যোৱা নিশাৰ যিটো কাল এই সময়ত আটাইতকৈ বৃহৎ প্ৰশ্নটো হৈছে যোৱা নিশা কেনেকৈ ক'ত আচলতে চুমি বৰা এতিয়া এজন সতীৰ্থ জ্যেষ্ঠ সাংবাদিকে কৈছে ডাঠি কৈছে তেওঁ ক'ব খুজিছে যে ডিব্ৰুগড়ৰ যিটো জিমখানা ক্লাব আছে মহানগৰৰ মাজমজিয়াত যিটো জিমখানা ক্লাব আছে গাৰ্ড কোৱাৰ্টাৰৰ সমীপত তাত কিন্তু দুটা কোঠা বুক হৈছিলে তাত কিন্তু এটা সময় কৈছে পুৱাৰ কাহিলি পুৱাৰ সেই সময়খিনিত কিন্তু চুমি বৰা আছিলে আৰু দুটা কোঠাত আচলতে তেওঁলোকে আছিলে বুলি কৈছে এইসমূহ ক'ৰবাত আতিথ্য পাইছিলে নেকি চুমি বৰাই কাৰোবাৰ আতিথ্যৰে পুষ্ট হৈ আছিলে নেকি চুমি বৰা সেইখিনি প্ৰশ্ন কিন্তু এতিয়া আহি পৰিছে এনেবোৰ তথ্য লৈ চালে কিন্তু সেইসমূহ প্ৰশ্নও আহে যে ৰাজ আতিথ্য ক'ৰবাত পাইছে নেকি চুমি বৰাই এই যি আৰক্ষীৰ আগত ধৰা দিয়াৰ পূৰ্বে বা সেইখিনি সময়তে ক'ৰবাত ৰাজ আতিথ্যৰ আচলতে সেই হেৰি লাভ কৰি তেওঁ আচলতে এই প্ৰক্ৰিয়ালৈ আহিছে নেকি এনেধৰণৰ প্ৰশ্নও কিন্তু এতিয়া উত্থাপন হৈছে যিহেতু আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ